ন দিনে শুকুৱা নাই ডিব্ৰুগড় চহৰৰ বান। অথাই সাগৰত ডিব্ৰুগড়বাসী। ডিব্ৰুগড়ৰ কৃত্ৰিম বান সমস্যাৰ বুজ লবলৈ শুকুৰবাৰে ডিব্ৰুগড়ত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। একাঠো পানীত খোজকাঢ়ি মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে ডিব্ৰুগড় চহৰৰ এইচ এছ ৰোডৰ মাজেৰে পাৰ হৈ যোৱা নলা। ডিব্ৰুগড় চহৰৰ পানী ওলাই যোৱাৰ অন্যতম নলাটো বৰ্তমান বেদখলকাৰীৰ কবলত পৰিছে। চহৰখনৰ মাজেৰে পাৰ হৈ যোৱা নলাটো বহু ঠাইত বেদখলকাৰীৰ কবলত পৰি সংকুচিত হৈ পৰিছে, যাৰ বাবে পানী নিষ্কাশনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হৈছে। নলাৰ ওপৰতে একাংশ লোকে নিৰ্মাণ কৰিছে পকীঘৰ। নলাটো পৰিদৰ্শন কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমাৰ নলাটো শেষত গৈ সৰু হৈ গৈছে আৰু নলাটোৰ দুয়োফালে এসময়ত এইটো 10 ফুট ডাঙৰ নলা আছিল, এতিয়া নলাটো সৰু হৈ গ'ল, দুয়োফালে বিল্ডিং বনি গ'ল। ৰাজনীতি কৰা মানুহ হিচাপে যে একেবাৰে ঘৰ তৰ ভাঙি ড্ৰেইন চাফা কৰি দিয়ক তেনেকুৱা এটা সিদ্ধান্ত ল'ব সাহসো নাথাকে, গতিকে তেনেকুৱা জটিল সমস্যা কিছুমান হয়। বেদখলৰ বাবেই নলাটোৰ এই অংশৰ বাবেই মহানগৰৰ বজাৰ অঞ্চলত কৃত্ৰিম বানৰ প্ৰকোপ বৃদ্ধি পাইছে। মুখ্যমন্ত্ৰীগৰাকীক কাষতে পাই সকলোৱে জনালে উজৰ আপত্তি। বহি লৈ যাৰ যি পৰামৰ্শ আছে গোটেইখিনি কনচিডাৰ কৰি পেলাই যেনেকে পাৰে হেল্প আনহাতে পৰিস্থিতিৰ বুজ লৈ পানী নিষ্কাশনৰ বাবে মুখ্যমন্ত্ৰীয়ে যাৱতীয় ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিলে সংশ্লিষ্ট বিভাগক। লগতে নলাটো আৱৰ্জনা মুক্ত কৰি ৰখাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাইজে কৈছে যে অকণমান যদি আমি ড্ৰেইনটো ভাল মেচিন আনি পুৰা ক্লিন কৰি দিব পাৰোঁ তেতিয়া পানীটো পাৰ হৈ যাব। সেইকাৰণে মই ভাবোঁ যে আৰু এদিন দুদিনৰ এটা কষ্ট থাকিব, কিন্তু ড্ৰেইনটো চাফা কৰাৰ কাৰণে যি ইকুইপমেণ্ট আনি কৰিব পাৰি মই চেষ্টা কৰিম। উল্লেখযোগ্য যে প্ৰশাসনে আজিলৈকে বেদখলকাৰীক উচ্ছেদ কৰাৰ সলনি কিয় নীৰৱ ভূমিকা ললে সেয়াহে ৰহস্যজনক। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জবরা সাফ হো জায়গা আপ জেসা বোলেগা মে এসা হি মেশিন আপকো লাকে।